Hello everyone, apunalukok dipamonir blog loi welcome janaisu. Aji ami ratipuai Kazirangar Bagorit elephant safari koriboloi ahisu. Ratipua sare tintate ga pa dhui ami ahisu aru etia olop olop puhor hobo hoise aru sariu phale gute gariye gari manu bohut ahise elephant safari koriboloi. All of pisor amar elephant safari arambho hobo aru eta ekdam pura morning hoye ase aru amar bohut dinor pora mane bhabi asilo elephant uthim uthim aru eta uthibole goi asu aru ei phale ase Pinaxi Kolita aru ejoni thonu hello mor bhul bhul dekham গোটেই হাতীসমূহ পুৰা ৰেডি হৈ আছে মানুহক উঠাবলৈ আমি এতিয়া উঠিবলৈ একদম জেগাত পাইছোহি আৰু আৰু এয়া হাতীৰ পিঠিত উঠি আমি কাজিৰঙাৰ মাজে মাজে গৈ আছো নতুন অভিজ্ঞতা ভালেই লাগিছে বহুত ধুনু ভালকে ধৰি লবা দেই এক সাল বহুত দিয়ে দু বার আছে এলিফেণ্টৰ লগত আমি ঘাঁহ চাহ খাই ঘূৰিছো বুলি শিকিব লাগিব চব বেলেগ বেলেগ ফালে গুচি গৈছে মেলি দিছে আৰু গছ
সব লাইন লাইনকে রখাই দিছে কালি আমি হয়তো রাস্তায় দি গেছিল আকৌ এটা ইয়ালে আমাক লৈ আহিছে কোনটো ওচৰলে গৈছে যে আৰু এয়া আমাৰ একেবাৰে ওচৰতে গঁড় এটা আছে আৰু গঁড়টোৱে ঘাঁহ চাহ খাই আছে আৰু আৰু ৰাতিপুৱা পাহাৰৰ মাজেদি একদম বেলিটো ৰাতিপুৱা ওলোৱা দেখিছোঁ আৰু ইমান ধুনীয়া লাগিছে ৰাতিপুৱা ৰাতিপুৱাই মনটো একদম ভাল লাগি গৈছে আজিলৈ আমাৰ এলিফেণ্ট চাফাৰী কৰি হৈ গৈছে আৰু এতিয়া আমি উভতিছোঁ আৰু উভতি যোৱা পৰিৱেশটো বৰ ধুনীয়া ইফালে পানী আছে এইফালে পাহাৰ একদম এটা ধুনীয়া ৰাস্তাৰ মাজেদি ধুনীয়া পৰিৱেশৰ মাজেদি আমি এতিয়া এলিফেণ্ট চাফাৰী কৰি উভতিছোঁ আৰু এইফালে আমাৰ ধুনুৱে হাতীক কল খুৱাই দিলে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ